মানে আসলে বড় করুণভাবে হেরি হওয়ার নিচিনাই হল আমি মানে দেড় মাহে বহুতখিনি যুঁজিল দেউতার ভালোর কারণে আপনার প্রায় পঁচিশ ছাব্বিশ দিন তো হায়াত হসপিটালতে গল তারপর আজি দশ দিনমান মেডিকেললে আনিল কিন্তু দেউতার মানে ঠিক নহল দিনে দিনে অল্প বেয়াহে হয়ে গিয়ে থাকি আপনার লাস্টত আলটিমেটলি সেপ্টিসিমিয়া হল বহুত ইনফেকশন হয়ে আছিল গাত মানে লাস্টত আর সেপ্টিসিমিয়া শক হল আজি মানে স্ট্রোক আহিলে আপনার প্রায় দুবার মানে স্ট্রোক আহিলে আলটিমেটলি সাড়ে দশটা বজাত আজি মানে ঢুকাল আইসিউতে আছিল কাইলে আমি নবগ্রহতে করিম বলে ভাবিছো ঘরলে এতিয়া লৈ নাযাও এতিয়া আপনার মর্গতে রাখি কাইলে আমি ঘরলে লৈ যাম অঁ মানে ঘৰলৈ কাইলৈ এবাৰ নি পেলাই তাৰপিছত তেনেকৈ আমি নৱগ্ৰহলৈ লৈ মাৰোঁ এতিয়া এই বস্তুটো তাৰমানে অলপ আগে আগে বস্তুটো হ'লতো আমি কাইলৈ এতিয়া কেইটা বজাত লৈ যাওঁ আমি সেই খবৰটো অলপ ঠিক কৰিহে জনাব পাৰিম আৰু ঘৰলৈকে নি পেলাই আমি মানে নৱগ্ৰহলৈ কৰিম বুলি ভাবিছোঁ সেই সময়খিনি তাৰমানে এতিয়া কাইলৈ ভালকৈ গম পাম আৰু বয়স 78 দেউতাই অসমীয়া সাহিত্য জগতত এটা নতুন যুগৰ সৃষ্টি কৰিছে মানুহে আসাম পঢ়ুৱৈ সৃষ্টি কৰিছে কি ক'ব দেউতাৰ এইটোতো যথেষ্ট অৱদান আছে এতিয়াৰ যুগৰ যিমানখিনি ডাঙৰ জাৰ্ণেলিষ্টে কওক বা যিমান ৰাইটাৰে কওক যি গোটেইবিলাক আমাৰ বিস্ময়ে পাই ওলোৱা এক্টৰ এক্ট্ৰেছে কওক মডেলে কওক যিমানখিনি এটা যুগ এটা মানে তেওঁ সৃষ্টি কৰি থৈ গ'ল আৰু আমি মানে দেউতাৰ এই বেমাৰৰ চিকিৎসাৰ মাজতে আমি বহুত কষ্ট কৰি মেগাজিনখন এই মাহত উলিয়াইছিলোঁ খুব কমকৈ হ'লে আজি আঢ়ৈ বছৰমান মানে মেগাজিনখন বন্ধই হৈ আছিল আমাৰ মানে আচলতে এই লকডাউনৰ সময়ৰ পৰা খুব এটা এফেক্ট পৰি গ'ল গোটেই বস্তুটো দেউতাৰো ক'ভিডো হৈছিল মাও ঢুকাল এনেকৈ কিবা কিবি লৈ আনুষংগিকভাৱে মানে আমাৰ আঢ়ৈ মাহমান বন্ধ হৈ আছিল আঢ়ৈ বছৰ চৰি তাৰপিছত আজি এই মাহত অকণমান সৰু সুৰাকৈ উলিয়াইছোঁ আকৌ আৰম্ভ কৰিম বুলি ভাবিছোঁ আৰু না আমি চলাই যাম এতিয়া মানে মোৰ ওপৰতে পৰাৰ নিচিনাই হৈছে বস্তুটো কাৰণ এইটো দেউতাইটো আৰু সদায় বিচাৰিছিল আজি দেউতাই এইটো বহুত দুখ পাইছিল যে আজি আঢ়ৈ বছৰ মেগাজিনখন এনেকৈ বন্ধ হৈ আছিল মানসিক কষ্ট পাই আছিল সেইকাৰণে আমি লাষ্টত দেউতা চিকিৎসা কৰি থাকোঁতে মেগাজিনখন অলপ দেখুৱাইছিলোঁ তেওঁক তেওঁ কিন্তু লাষ্টৰ ফালে চেন্সটো বিশেষ নাছিলেই সেইকাৰণে তেনেকৈ কি চালে দেখিলে আৰু সেইটো আমি আগুৱাই লৈ যাব লাগিব মই তাকে অলপ আলোচনী দুখন প্ৰত্যেক মাহে আচলতে প্ৰকাশিত কৰাৰ ক্ষেত্ৰত চৰকাৰলৈ কিবা আহ্বান জনাব নেকি যিহেতু এটা সোণালী অধ্যায় আৰম্ভ কৰিছিলে আলোচনী দুখনে আমি এইটোৱে বিচাৰোঁ যে আমি যিহেতু বহুত কষ্টৰ মাজত মেগাজিনখন উলিয়াইছোঁ চৰকাৰৰ ফালৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়া বা চবৰ ফালৰ পৰা যদি আমি যদি চৰকাৰী এটা সহায়ো তেনেকৈ পাই থাকোঁ আমি অলপ আগুৱাই যাবলৈ মানে হেৰিটো পাম আৰু সাহসটো পাম যিমানখিনি এনেকৈ আগুৱাই যাব পাৰিম দেউতাৰ মানে আচলতে মেইন কথাটো হ'ল আজি দুই আঢ়ৈ বছৰৰ পৰা দেউতাৰ বিশেষ ডিপ্ৰেশ্যন গোটেইবিলাক মানে গোটেই এইবিলাকৰ লগতে জড়িত আছিল মেগাজিনখন বন্ধ হৈ গ'ল চকুৰ আগতে তেওঁ দেখা নাপালে আমি সেইকাৰণে লাষ্টত এতিয়া যিহেতু অকণমান দেখুৱালোঁ আৰু মই সেইটো পূৰা হেৰি কৰিছোঁ যে আমি মেগাজিনখন আকৌ পূৰা কণ্টিনিউ চলাই যাম আৰু তেওঁক এটা শেষ এটা শ্ৰদ্ধাঞ্জলি হিচাপে আৰু বস্তুটো সেইবুলি ভাবিছোঁ আৰু আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ